নমস্কাৰ মোৰ নাম বাস্তৱ নাথ মোৰ এটা ইউটিউব চেনেল আছে ইউ বি মটিভেশ্যন অসম বুলি তাত মই মটিভেশ্যনেল ভিডিঅ'সমূহ আপলোড কৰোঁ মোৰ চেনেলটোৰ ছাবস্ক্ৰাইবাৰ হৈছে চাৰি হাজাৰ পাঁচশ আজিৰ পৰা প্ৰায় তিনি মাহমানৰ আগত মোৰ চেনেলটো এডছেঞ্জৰ প্ৰব্লেম হৈছিল যাৰ ফলত মনিটাইজ হৈ থকা চেনেলটো এডছেঞ্জৰ প্ৰব্লেমৰ কাৰণে মনিটাইজ অফ হৈ গৈছিল আৰু মোৰ আৰ্ণিংটো বন্ধ হৈ গৈছিল তো সেই প্ৰব্লেমটো চ'লভ কৰিবৰ কাৰণে মই ইউটিউবৰ পৰা ভিডিঅ' চাই বহুত চেষ্টা কৰিছিলোঁ মোৰ চেনেলটো ঠিক কৰিবৰ কাৰণে কিন্তু ঠিক কৰিব পৰা নাছিলোঁ তেনেতে এজন দাদাই মোক এজন ব্যক্তিৰ নম্বৰটো দিছিল সেই ব্যক্তিজনৰ নাম হৈছে মৃদুল গগৈ তেখেতৰ চেনেলটোৰ নাম হৈছে টিপছ অফ মৃদুল আৰু তেখেতে ইউটিউব আৰু ফেচবুকৰ ৰিলেটেড বহুতো কথা জানে বুলি মই জানিব পাই তেখেতক মই কণ্টেক্ট কৰিছিলোঁ আৰু তেখেতক যেতিয়া মই মোৰ চেনেলটোৰ হৈ থকা প্ৰব্লেমখিনিৰ বিষয়ে তেখেতক জনাইছিলোঁ আৰু তেখেতে মোক তেতিয়া কৈছিল যে তোমাৰ চেনেলটোৰ যিখিনি প্ৰব্লেম হৈ আছে মই সেইখিনি অতি সোনকালৰ ভিতৰত তোমাক ছ'লভ কৰি দিবলৈ মই চেষ্টা কৰিম আৰু তেখেতে যেনেদৰে মোক কথা দিছিল আৰু তেনেদৰে আজি কথা ৰাখিছে আজিৰ পৰা প্ৰায় তিনি চাৰিদিনমানৰ আগত মোৰ চেনেলটো যিখিনি প্ৰব্লেম হৈ আছিলে আজি সম্পূৰ্ণৰূপে ঠিক কৰি দিলে তেখেতে ভিডিঅ'টোৰ যোগেৰে মই তেখেতক মোৰ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে তেখেতে আগন্তক দিনলৈ এনেকৈ ৰাইজৰ সহায় সহযোগিতা কৰি আগবাঢ়ি গৈ থাকিব পাৰে আৰু আপোনালোককো কৈছোঁ তেখেতৰ চেনেলটোত গৈ তেখেতৰ ভিডিঅ'সমূহ চাব তেখেতে খুব ধুনীয়া ধুনীয়া কণ্টেণ্ট লৈ ভিডিঅ' বনাই তেখেতৰ ভিডিঅ'বোৰ আপোনালোকে চাই ভাল পাব আৰু মোৰ ভিডিঅ'সমূহো চাব মোৰ চেনেলটোৰ নাম কৈছোঁ ইউ বি মটিভেশ্যন অসম আপোনালোকৰ যদি কেতিয়াবা কোনোবা ইউটিউবাৰ বা ফেচবুক ইউজাৰৰ কেতিয়াবা ইউটিউব আৰু ফেচবুক ৰিলেটেডৰ কিবা প্ৰব্লেম থাকে তেখেতক জনাব তেখেতে যিমান পাৰে আপোনালোকক সহায় সহযোগিতা কৰি আপোনালোক আগবাঢ়িছো এয়া আছিল তেখেতৰ কবলগীয়া খিনি কৈয়ে পেলালে মইনো কি ক'ম কিন্তু ভাইটি এটা ভিডিঅ' মোলৈ প্ৰস্তুত কৰি পঠালে গতিকে বহুত বহুত শুভকামনা জনাইছো ভাইটিক তেখেতৰ ইউটিউব চেনেলটো ৰাইজে ছাবস্ক্ৰাইব কৰি দিব যথেষ্ট গুৰুত্বপূৰ্ণ ছাবজেক্ট এটা লৈ তেওঁ ইউটিউব চেনেলটো কাম কৰি আছে এই চেনেলটোত আৰু ভাইটিৰ যিটো প্ৰব্লেম আছিল খুব সুন্দৰকৈ কৈয়ে দিলে আচলতে এডছেঞ্চৰ বিভিন্ন ধৰণৰ প্ৰব্লেম থাকে আৰু সেই প্ৰব্লেমবোৰ কেতিয়াবা ছ'লভ কৰোঁতে মাহৰ পৰা বছৰ দিন লাগি যায় গতিকে কিছু কিছু ব্যক্তিয়ে হয়তো ভাবিব পাৰে যে মই মৃদুলক পৰহিয়ে দিলোঁ এতিয়ালৈকে মোক প্ৰব্লেমটো চল্ভ কৰি দিয়া নাই এইটো এদিন বা দুদিনত হোৱা কাম নহয় ভাইটিৰ কামটো কৰোঁতে মোক প্ৰায় এমাহৰ ওপৰত লাগিছে গতিকে কেতিয়াবা বছৰ জোৰা দিনো লাগিব পাৰে কাৰণ এডচেঞ্চৰ প্ৰব্লেম বৰ চিৰিয়াছ প্ৰব্লেম যেতিয়া ইউটিউবৰ আপুনি টকা আৰ্নিং কৰি থাকিব আৰু এডচেঞ্চৰ কিবা যদি প্ৰব্লেম আহে আপুনি আৰ্ণিং কৰিব নোৱাৰে ইউটিউবৰ পৰা আপুনি টকা উপাৰ্জন কৰিব নোৱাৰে আৰু যদি ইউটিউবৰ পৰা আপুনি মানি আৰ্ণিং কৰিবই নোৱাৰে তেনেহ'লে ইউটিউব কৰাৰ কি অৰ্থ থাকিলে আৰু এইটো যেতিয়া এই চেনেলটো আচলতে এই ভাইটিৰ যিটো চেনেল মটিভেশ্যনেল চেনেল ইউ বি বুলি আছে এই চেনেলটো তেওঁ কাম কৰি আছিল চেনেলটোত আৰু যেতিয়া মনিটাইচনৰ প্ৰব্লেম আহিল এডছেঞ্চৰ প্ৰব্লেম আহিল ডিমনিটাইজ হৈ গ'ল আৰু ডিমনিটাইজ হোৱাৰ পিছত এওঁ ভিডিঅ' দিয়া বন্ধ কৰি দিলে আৰু বন্ধক কৰি দিলে মানসিকভাৱে মনিটাইজ বন্ধ হৈ গুচি গ'ল তেওঁ ভাগি পৰিল ভিডিঅ' নিদিয়া হৈছিলিব নালাগে এইটো কাৰণে কৈছো তেনেকুৱা ধৰণৰ হ'লেও ভিডিঅ' আপোনালোকে দি থাকিব এইটো কাৰণে দি থাকিব নহ'লে আপোনালোকে ৰাইজৰ ওচৰত গৈ পাওঁতে পিছত আকৌ অসুবিধা হ'ব গতিকে ডিমনিটাইজ হৈ গ'লেও ভিডিঅ'বোৰ দি থাকিবলৈ যত্ন কৰিব আৰু অৱশেষত মই এমাহতকৈও অধিকেই হ'ল চাগে তেখেতৰ চেনেলটো লোৱা আৰু মোক দিয়া মই অলপ চাই মেলি কি কি কৰিব লাগে এইখিনি কাম কৰিলোঁ আৰু এটা সময়ত তেখেতৰ চেনেলটো পুনৰ মনিটাইজ হৈ গ'ল আৰু এতিয়া মনিটাইজ হ'ল মনিটাইজ হোৱাৰ পিছত এতিয়া মানি আৰ্ণিং কৰিব পাৰিব একো অসুবিধা নাই গতিকে বিশেষকৈ মই দৰ্শকসকলক জনাইছোঁ যিসকলে ইউটিউবৰ প্ৰব্লেমত পৰি আছে বা ফেচবুকৰ প্ৰব্লেমত পৰি আছে ফেচবুকৰ প্ৰব্লেমবোৰ অকণমান বেলেগ ইউটিউবতকৈ এইটো আছে ইউটিউবৰ প্ৰব্লেম গতিকে ইউটিউবৰ প্ৰব্লেমটো আঁতৰাবলৈ যাওঁতে সময় দৰকাৰ হয় হয়তো কোনোবাই কোনোবাই ভাবিব পাৰে মই অকণমান আগত ক'লোৱেই যে ইমান টাইম লাগেনে এনেকুৱা নহয় এইটো বছৰজোৰা দিনো লাগি যাব পাৰে কাৰণ এডছেঞ্চৰ প্ৰব্লেম বহুত চিৰিয়াছ প্ৰব্লেম এডছেঞ্চত কেৱল এটাই প্ৰব্লেম নাহে বিভিন্ন ধৰণৰ সমস্যা আছে এডছেঞ্চৰ সেই সমস্যাখিনি আঁতৰ বা দূৰ কৰিবলৈ সময় লাগে আৰু তাৰ ভিতৰতে কিছুমান প্ৰব্লেম কিন্তু ভাল কৰিব পৰাও নাযায় গতিকে আগতে চাই লোৱা হয় বা চেনেলটো চেক কৰি লোৱা হয় এই অসুবিধাটো দূৰ কৰিব পৰা যাবনে নাযায় আৰু যদি যায় দূৰ কৰিব পৰা তেতিয়াহে মই পৰাপক্ষত চেনেলটো লওঁ আৰু সেইগৰাকীক অনাৰজনক স্পষ্টকৈ কৈ দিয়া হয় যে মই চেষ্টা কৰি চাইছোঁ এনেকৈ আৰু চেষ্টাৰ অসাধ্য একো নাই চেষ্টাৰ ফল আমি পাইছোঁ বাস্তৱ ভাইটি আৰু মই তেওঁৰ চেন ডি মনিটাইজ হৈ থকা চেনেলটো এতিয়া মনিটাইজ হৈ গ'ল ঠিক আছে দিয়ক এই খবৰটোকে আপোনালোকক জনাবলৈ আহিলোঁ আপোনালোকে নাপাহৰিব তেখেতৰ চেনেলটোৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে গৈ এবাৰ চেক কৰিব আৰু যদি ভাল লাগে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব ঠিক আছে দিয়ক আজিলৈ সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ আকৌ আহিম বাই বাই